Welcome to my channel friends দেখা পাইছে কিমানটা পাৰ্চেল প্ৰায় 7টা পাৰ্চেল আছে ইয়াতে আৰু এই গোটেইটা আইছে সম্পূৰ্ণ ফ্ৰীতে আৰু আইছে কৰপৰা টু এলিমেন্টছৰ পাৰ্চেল হয় আইছে ফেবল নামৰ পৰা মই প্ৰায় 10-15 দিন মান আগত এটা ভিডিও দিছিলো আপোনালোক ফ্ৰী শ্বপিংৰ যদি আপোনালোক কৰিছিল তেনেহলে পাইছে কিন্তু এতিয়া এই অফাৰটো নাই যিয়ে কৰিছিল তেওঁলোকৰ ডেলিভাৰ্ড হৈ গৈছে পাৰ্চেল প্ৰায় আৰু মোৰ কেইটামান পাৰ্চেল আহিব লগা আছেও গতিকে মই ভাবিলো যে আপোনালোক আনবক্সিং কৰি দেখুৱাই দিম গতিকে আমি ভিডিওটো আৰম্ভ কৰো আনবক্সিং এফালৰ পৰা কৰি আছো তো প্ৰথম পাৰ্চেলটো আমি আনবক্সিং কৰি চাই লওঁ কি আছে ভিতৰত আপোনালোকক দেখুৱাই দিছো মই আৰু এইটোৰ প্ৰাইস আছে আপোনালোকক দেখুৱাই দিছো ইয়াতে কিমান কেই টকাৰ পাৰ্চেল 195 টকা 195 এটা চাই লওক 195 লিখা আছে কিন্তু সম্পূৰ্ণ ফ্ৰীতে আহিছে কেনেকৈ আহিছিল কেনেকৈ কৰিব লাগে মই আপোনালোক ভিডিও আগতে বনাই দিছিলো যি সকলে কৰিছিল তেওঁলোকৰ ডেলিভাৰ্ড হৈ গৈছে কিন্তু বৰ্তমান এই অফাৰটো ভ্যালিড নাই যদি আকৌ আহে অফাৰটো মই আপোনালোকক জনাই দিম ভিডিওৰ জৰিয়তে গতিকে চেনেলটো সাবস্ক্ৰাইব কৰি থব তেতিয়া গম পাব আপোনালোকে তো এইটো হৈছে এইটো হৈছে টু এলিমেন্টছৰ চকলেট উইথ ফ্লেক্স বঢ়িয়া লাগে এইটো খাই মই আগতো খাই পাইছো এইটো গতিকে এইটো প্ৰায় আধা কেজি আছে 500 গ্ৰাম গতিকে এইটো সাইডত থ এইটো ইয়াত থৈ ন নেক্সট পাৰ্চেলটো হ'ল এইটো নেক্সট আছে এইটো আছে ইয়াতে ড্ৰাইড হোল ক্যানবেৰিজ এইটো মই আনবক্সিং কৰি দেখুৱাই দিছিলো এই সেম প্ৰডাক্ট এইটো খাই বঢ়িয়া লাগে মই চাইছো ট্ৰাই কৰি চাইছো এইটো নেক্সট পাৰ্সেল আছে এইটোৰ প্ৰাইস আছে 149 এটা দেখা পাইছে আপোনালোকে 149 লিখা আছে আৰু এইটো সম্পূৰ্ণ ফ্ৰীতে আহিছে আপোনালোকে জানে গতিকে এইটো খুলি চাও চাইলো কি আছে ভিতৰত এইটো আছে আপোনাৰ ওটছ পংগল কেচিউ এন্ড কি আছে এইটো লেন্টিলছ নেকি এইটো ভাল লাগে বুলি কৈছে ফন্টি কৈছে এইটো ভাল লাগে বুলি সেইকাৰণে মই অৰ্ডাৰ দি দিলো এইটো গতিকে চাইলম এনেকুৱা লাগে নেক্সট প্ৰডাক্টটো আনবক্সিং কৰি চাইলো এইটোৰ দাম কিমান আছে এইটোৰ দাম আছে 300 টকা চাই লওক 300 টকা আছে ফ্ৰীতে আহিছে আপোনালোকে জানে চাই লওক কি আছে ভিতৰত এইটো খাই বঢ়িয়া লাগে কিন্তু ট্ৰু এলিমেন্টছৰ পাৰ্টি মিক্স এইটো খাই বঢ়িয়া লাগে এইটো মই আগতে খাই চাইছো নেক্সট এটা পাৰ্সেল এইটো ওজন আছে এইটোৰ প্ৰাইস আছে 300 টকা এইটোৰ প্ৰাইস চাই লওক এইটো প্ৰাইস এইটো চাই লওক কি আছে ভিতৰত ট্ৰু এলিমেন্টছৰ প্ৰডাক্ট যিমান আছে ট্ৰু এলিমেন্টছৰ প্ৰডাক্ট বহুত ভাল ব্ৰ্যান্ড হয় ট্ৰু এলিমেন্টছটো ফ্লিপকাৰ্টতো যদি আপোনালোকে সাৰ্চ কৰি চাই বিলাক দাম বহুত আছে ঠিক আছে চাই লও এইটোত কি আছে ভাল অফাৰে দিছিলে এইকেইটা ব্র্যান্ডেড প্ৰডাক্ট ফ্ৰীতে পাইছো গতিকে আকৌ যদি মই আপোনালোকক জনাই দিম এইটোত কেছে হানি আছে 100% পিওৰ হানি হয় ট্ৰু এলিমেন্টছৰ আৰু ইয়াৰ দাম হ'ল 300 টকা 250 গ্ৰাম আছে গতিকে এইকেইটা সাইডত থ নেক্সট হ'ল এইটোৰ প্ৰাইস আছে 250 প্ৰাইস আছে এইটো সব ভিতৰত কি আছে এইটোত আছে আপোনাৰ ডেইলি ডোজ ট্ৰায়াল মিক্স এইটো বঢ়িয়া লাগে মই দুটা একেলগে আনিছিলো ইয়াৰ আগতো কেইদিনমান আগত
বঢ়িয়া লাগে এইটো খাই বহুতকেইটা ড্ৰাই ফ্ৰুটছৰ মিক্স আছে ইয়াতে নেক্সট আছে আটাইতকৈ ডাঙৰ পাৰ্চেল এটা আছে ইয়াতে এইটোৰ প্ৰাইচটো চাই লওক আপোনালোকে কিমান লিখা আছে ইয়াতে এইটো চাওক 595 আছে প্ৰাইচ 600 টকাই ফ্ৰীতে আহিছে বঢ়িয়া প্ৰডাক্ট 12 ইঞ্চৰ প্ৰডাক্টবিলাক চাই লওক কি আছে আছে এইটো ডাঙৰ আৰু এইটো হৈছে ট্ৰু এলিমেণ্টছৰ ডাৰ্ক চকলেট অ'টমিল এইটো বঢ়িয়া লাগে গাখীৰ লগত খাই ইয়াতে আছে 1 কেজিৰ এইটো গতিকে চাই ল'ম টেষ্ট কৰি কেনেকুৱা লাগে ফ্ৰীতে অহা বস্তু এনজয় আৰু যিসকলে কৈছিল তেওঁলোকেও এনজয় কৰিছে গতিকে এনেকুৱা ধৰণৰ ফ্ৰী অফাৰ ফ্ৰী শ্বপিঙৰ কাৰণে আপোনালোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ভৱিষ্যতত মই আৰু আপোনালোকক এনেকুৱা অফাৰ আহিলে জনাই দিম গতিকে থেংক ইউ